नमस्कार बंधु बान्धवी सकल आमार राशिफल चेनेल तुलुई आपोनालोकक स्वागतम जनाइछो। ए बस्तु किता आपोनालोके देखिसे नेकि जदि देखिसे तेतिया होले जानिब जे आपोनालोकर अति खुनकाले आपोनार भाग्य खलनी हबो आरु घरखनत हबो अति खुनकाले धन सम्पत्तिर आगमन। ए संकेतै दि जाय आपोनालोकर घरखनत सुख शान्ति हुवार लगे लगे आपोनालोकर घरत हठात करबार पर अर्थप्राप्ति हुवार। আজি মই এনেকুৱা সাতটা সংকেতৰ বিষয়ে আপোনালোকক এই ভিডিঅ'টোৰ যোগেদি জনাম। আপোনালোকে সেই সংকেতকেইটা যদি গম পাইছে তেনেহ'লে জানিব যে আপোনালোকৰ ঘৰখনত অতি সোনকালে অৰ্থ লাভ হ'ব। আহক তেনেহ'লে আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। আমাৰ হিন্দু ধৰ্মত কিছুমান সংকেত দিয়া আছে যে আমাৰ ভৱিষ্যতে হ'ব লগা কিছুমান কথাৰ ৰহস্য। এই ৰহস্যসমূহৰ বহুত প্ৰকাৰে হ'ব পাৰে আৰু আপোনাক সংকেত দি যাব পাৰে। ইয়াৰ ভিতৰত সপোন দেখা, কিবা বস্তু দেখা বা চৰাই চিৰিকটি দেখা বা বহুত কিবা কিবি হ'ব পাৰে। বহুত সংকেতৰ পৰা আমাৰ ধন লাভৰ যোগ দেখা যায়। এই সংকেতবোৰৰ কথা আজি আমি সুন্দৰভাৱে কথা পাতিম আৰু এই সংকেতবোৰ আপোনালোকে ভালদৰে বুজি লোৱাটোৱেই আচল কথা। আজি মই কোৱা কথাকেইটাই প্ৰমাণ কৰিব যে ঘৰখনত ধন সম্পত্তিৰ আগমন বা লক্ষ্মী মাৰ আগমন হ'ব, লগতে পাৰিবাৰিক সমস্যাও কিছু পৰিমাণে দূৰ হ'ব আৰু ঘৰখনৰ পৰা বেয়া শক্তিও আঁতৰ হৈ যোৱা দেখিবলৈ পোৱা যাব। তেতিয়াহ'লে আহক আমি বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এক নম্বৰটো হ'ল, ৰাতিপুৱা শোৱাৰ পৰা উঠাৰ লগে লগে যদি ভিখাৰী আহে কেতিয়াও খালী হাতেৰে তেওঁক যাবলৈ নিদিব আৰু ভালকৈ খুৱাব বোৱাব পাৰে বা আপোনালোকে কিবা ফল মূল দান কৰিব পাৰে। ইয়াৰ পৰাও ধন অহাৰ বেছি সংকেত দেখিবলৈ পোৱা যায় আৰু ঘৰখনত সুখ শান্তিও বিৰাজ হ'ব। দুই নম্বৰটো হ'ল, সপোনত ডিঙি বিষ কৰা বা সোঁফালৰ শিৰাডাল টানি ধৰা, এইটো এটা শুভ লক্ষণ। অতি সোনকালে আপোনালোকে দেখিবলৈ পাব যে ইয়াৰ ফলত আপোনালোকৰ ঘৰখনত ধনৰ অভাৱ দূৰ হ'ব, লগতে ক'ৰবাৰ পৰা হঠাৎ ধনৰ আগমন হ'ব পাৰে। তিনি নম্বৰটো হ'ল, সপোনত যদি আপোনালোকে প্ৰেম বিচ্ছেদ হোৱা দেখা পায় তেনেহ'লে জানিব যে আপোনালোকৰ প্ৰেম কেতিয়াও বিচ্ছেদ নহয় আৰু সেই প্ৰেম যুগমীয়া হ'ব। সেই প্ৰেমৰ ফলত আপোনালোকৰ ঘৰখনত এটা খুব সুন্দৰ পৰিৱেশ বিৰাজ হ'ব, লগে লগে সামাজিক ক্ষেত্ৰতো সন্মান অৰ্জন কৰাও আপোনালোকৰ যুগ নামি অহা দেখিবলৈ পোৱা যাব। চাৰি নম্বৰটো হ'ল, বাওঁহাতৰ তলুৱাত খজুৱালে আপোনালোকে জানিব যে আপোনালোকৰ অতি সোনকালে ধনৰ আগমন হ'ব বা ধন লাভ কৰিবলৈ সক্ষম হ'ব। তাৰ লগে লগে আপোনালোকৰ অতি সোনকালে ভ্ৰমণ হ'ব পাৰে আৰু দূৰ ভ্ৰমণৰ যুগ নামি অহা দেখিবলৈ পোৱা যাব পাৰে। পাঁচ নম্বৰটো হ'ল, ক'ৰবাত যাওঁতে নেউল দেখা বা আপোনাৰ আগেদি নেউল পাৰ হৈ গৈছে নেকি। যদি গৈছে দেখিব যে আপোনালোকৰ এটা ভাল সুখবৰ অহাৰ সংকেত দেখিবলৈ পোৱা যাব আৰু লগতে ধন লাভ হ'ব পাৰে আপোনালোকৰ অতি সোনকালেই। ছয় নম্বৰটো হ'ল, ফল মূল খোৱা সপোন দেখিলে আপোনালোকে জানিব যে আপোনালোকে পাবলগীয়া ধন অতি সোনকালেই ঘূৰাই পাব, লগতে ঘৰখনত কেতিয়াও খোৱা বস্তুৰ অভাৱ আপোনালোকৰ নহ'ব। সাত নম্বৰটো হ'ল, সপোনত যদি আপোনালোকে কেতিয়াবা পইচা হেৰাই পোৱা বা পইচা ক'ৰবাৰ পৰা হঠাৎ পোৱা দেখা পায় তেনেহ'লে জানিব যে আপোনালোকৰ ঘৰখনৰ পৰা অতি সোনকালে ধন হানি হ'ব পাৰে বা আপোনালোকৰ হাতৰ পৰা পইচা হেৰাব পাৰে। হয় বন্ধু বান্ধৱীসকল, আপোনালোকেও যদি এনেকুৱা সপোন দেখিছে বা আপোনালোকেও যদি এনেকুৱা ধৰণৰ কিবা বস্তু দেখিছে তেতিয়াহ'লে মোক আপোনালোকে কমেণ্টৰ যোগেদি জনাব পাৰে। ইয়াৰ পিছৰ ভিডিঅ'টোতে মই আপোনালোকৰ সেই সমস্যাবোৰক লৈ এটা ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম আৰু কি সংকেত দিব পাৰে তাকো লৈ মই ভিডিঅ' এটা লৈ আহিম আৰু তাৰ প্ৰতিকাৰ কি হ'ব পাৰে তাকো মই আপোনালোকক সুন্দৰভাৱে জনাই দিম। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ বন্ধু বান্ধৱীসকল।